আজি ভাৰতৰত্ন প্ৰয়াত ডক্টৰ ভূপেন হাজৰিকা দেৱৰ মৃত্যু দিৱস। আজি এই মৃত্যু দিৱসত আমি টেঙাখাত আঞ্চলিক ছাত্ৰ সন্থাই ক'ব বিচাৰিছোঁ যে 2011 আৰু 2012 বৰ্ষত কংগ্ৰেছ চৰকাৰৰ দিনত ডক্টৰ ভূপেন হাজৰিকাৰ নামত আবণ্টন দিয়া 50 লাখ টকাৰ যি ৰংগমঞ্চৰ কাৰণে যি আবণ্টন দিছিলে, সেই কাম এতিয়া বিজেপি চৰকাৰৰ দিনত স্তব্ধ হৈ পৰিছে। আৰু আমাৰ অনুমান হৈছে যে কংগ্ৰেছ চৰকাৰৰ দিনত আবণ্টন দিয়াৰ বাবেই হয়তো বিজেপি চৰকাৰখনে এই কথাই কথাই সাংস্কৃতিৰ দিশটো উন্নয়নৰ কথা ফুলঝাৰি মৰা বিজেপি চৰকাৰখনে কেৱল মাত্ৰ কংগ্ৰেছ চৰকাৰৰ দিনত আবণ্টন কৰাৰ কাৰণেই যে ডক্টৰ ভূপেন হাজৰিকাৰ ৰংগমঞ্চৰ কাম স্তব্ধ কৰি তুলিছে। আৰু এই কথাই প্ৰমাণ কৰিছে যে তেখেতলোকৰ চৰকাৰে, বিজেপি চৰকাৰে ডক্টৰ ভূপেন হাজৰিকাৰ দেৱক চূড়ান্তভাৱে অপমান কৰিছে। আৰু এই কথা প্ৰমাণ কৰিছে যে তেখেতসকলে কিমান মানে দায়বদ্ধ, মানে সামাজিকভাৱে কিমান দায়বদ্ধ, এই কথাই প্ৰমাণ কৰিছে।